হাই বন্ধু বান্ধৱীসকল, জেটেক আসামিস নামৰ ইউটিউব চেনেলৰ আজিৰ এইটো অন্যতম নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ যিটো ৰিজাল্ট আছে, ৰিজাল্টৰ বিষয়ে অকণমান আলোচনা কৰিম। সবন্ধুসকল, ভিডিঅ'টো আপোনালোকে শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। তো মূল কথা হৈছে বন্ধুসকল, মই আজি দুই তিনিদিনৰ পৰা চাই আছোঁ ছ'চিয়েল মিডিয়াত এটা বস্তু ভাইৰেল হৈ আছে যে 18 ছেপ্টেম্বৰত আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্ট দিয়া হ'ব বুলি। বহুতো ইউটিউবাৰ আছে, সেই তেওঁলোকেও এই এনেকৈ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টটো 18 ছেপ্টেম্বৰত দিয়া, অৰ্থাৎ আজি দিব বুলি এনেকৈ বহুতজনে বহুত ধৰণৰ প্ৰচাৰ চলাই আছে। সবন্ধুসকল, এইবিলাক একেবাৰে ভিত্তিহীন। কিয়নো এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি নটিচ অহা নাই যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পদৰ যিটো ৰিজাল্ট 18 ছেপ্টেম্বৰত দিব। হয়, আজি দিব পাৰে, আজি পৰীক্ষাৰ ৰিজাল্ট দিব পাৰে। আজি কোনটো দিব? অসমত আৰু বিভিন্ন ধৰণৰ পৰীক্ষা ইতিমধ্যে হৈ গৈছে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে 1 লাখ নিযুক্তি দিব। তো এই 1 লাখৰ ভিতৰৰ কিছুমান পোষ্ট ইতিমধ্যে পৰীক্ষা হৈ গৈছে, সেই পৰীক্ষাৰ ৰিজাল্টবিলাক আজি দিয়াৰ সম্ভাৱনা আছে, হয়তো আজি দিব। আৰু ইয়াৰ যিখিনি এপইণ্টমেণ্ট অৰ্থাৎ নিযুক্তি পত্ৰ, সেইবিলাক 22 ছেপ্টেম্বৰত দিয়াৰ কথা জনাইছে খানাপাৰা ফিল্ডত। সবন্ধুসকল, আজি 18 ছেপ্টেম্বৰত যিটো ৰিজাল্ট দিয়াৰ কথা ইতিমধ্যে ভাইৰেল হৈছে, বহুতে আছে ফেচবুক পেজৰ জৰিয়তে এইটো ভাইৰেল কৰিছে। ময়ো চাইছোঁ যে এইবিলাক একেবাৰে কিন্তু মিথ্যা বা ভুৱা নিউজ প্ৰচাৰ হৈ আছে। সবন্ধুসকল, ইয়াৰ ওপৰত আপোনালোকে ধ্যান নিদিব, কিয়নো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা ভালদৰে নিউজ যোগে প্ৰচাৰ কৰিছিল যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ৰিজাল্টখিনি এটা দুৰ্গা পূজাৰ পূৰ্বে দিব আৰু আনটো দুৰ্গা পূজাৰ পিছত দিব। সবন্ধুসকল, সেই মৰ্মে আমি ভাবিব পাৰোঁ যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিখিনি এটা ৰিজাল্ট দিব, সেই ৰিজাল্টটো ছেপ্টেম্বৰ মাহৰ অন্তিম সময়ত, অৰ্থাৎ ছেপ্টেম্বৰ মাহৰ লাষ্ট উইকৰ ভিতৰতে ইয়াৰ ৰিজাল্টটো দিয়াৰ সম্ভাৱনা আছে। তো তাৰ বাবে আমাক ৱেইট কৰিব লাগিব। এই যিটো 18 ছেপ্টেম্বৰত যিটো ৰিজাল্ট দিয়াৰ কথা ভাইৰেল হৈছে, এইটো একেবাৰে অসম্ভৱৰ হয়, কিয়নো বহুতে ছাত্ৰ ছাত্ৰী ইয়াৰ পৰীক্ষা দিছে। এই ছাত্ৰ ছাত্ৰীখিনিৰ ৰিজাল্ট উলিয়াব লাগিব, লগতে OMR ছিটখিনি চেকিং কৰিব, তাৰপিছত ইয়াৰ কাষ্ট ৱাইজ ৰিজাল্টখিনি তৈয়াৰ কৰিব। সম্পূৰ্ণ প্ৰচেছ কৰাৰ পিছতহে এটা ৰিজাল্ট তৈয়াৰ কৰি প্ৰকাশ কৰিব পাৰে। যে ভিতৰত আছে যিটো অভিযোগ উত্থাপিত কৰিছিল, সেই অভিযোগৰ ফলত কিন্তু অসমৰ সকলো পৰীক্ষাৰ্থীৰ মনত এটা বেয়া ভাৱনা বা বেয়া দুশ্চিন্তা মনত আহি গৈছে। তাৰ বাবে হয়তো আৰু সোনকালে, যিমান সোনকালে পৰা অসম চৰকাৰে এইটো ৰিজাল্ট দিয়াৰ চেষ্টা চলাব। সবন্ধুসকল, আৰু এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকক জনাই দিওঁ। তো অনুগ্ৰহ কৰি আপোনালোকে অযথা যিকোনো ভুৱা প্ৰচাৰৰ নিউজক আপোনালোকে বিশ্বাস নকৰিব, কিয়নো যেতিয়ালৈকে অফিচিয়েলি কোনো ধৰণৰ ন'টিফিকেশ্যন ইয়াৰ নাহে, তেতিয়ালৈকে আমি একো ক'ব নোৱাৰোঁ। কিয়নো অফিচিয়েলি যিটো ন'টিফিকেশ্যন আহিব, সেইটোহে অৰিজিনেল ন'টিচ, আৰু সেই মৰ্মেহে আপোনালোকৰ ৰিজাল্টটো দিব। সবন্ধুসকল, যেতিয়া ইয়াৰ অফিচিয়েলি ন'টিফিকেশ্যনটো আহি যাব, তেতিয়াই ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াম। যদিহে এতিয়া আপোনালোকে এইটো চেনেল ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি ৰাখি দিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব, আগতীয়াকৈ যিকোনো ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ। ধন্যবাদ। জয় হিন্দ, জয় আই অসম।